এল পি টেট বা ইউ পি টেট বা চি টেটৰ বাবে দৰকাৰী চাইল্ড ডেভেলপমেণ্ট এণ্ড পেৰাগজি বিষয়টোৰ অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰসমূহ আলোচনা কৰি আছোঁ আজিও আমি আগৰ ভিডিঅ'সমূহৰ দৰেই চাইল্ড ডেভেলপমেণ্ট এণ্ড পেৰাগজি বিষয়টোৰ দহটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ আলোচনা কৰিম তাকে জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব লাগিব আৰু আগৰ ভিডিঅ'সমূহ যদি আপোনালোকে চাব বিচাৰে এই ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত দিয়া থকা লিংকত ক্লিক কৰি পেলাই চাব পাৰিব এতিয়া আহোঁ আমি ভিডিঅ'টোৰ মাজলৈ আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে কৈছে যে মাধ্যমিক স্তৰত বহুমুখী বিদ্যালয়ৰ পৰামৰ্শ দিছিল ঠিক আছে মাধ্যমিক স্তৰত বহুমুখী বিদ্যালয়ৰ পৰামৰ্শ কোনে দিছিল ইয়াৰ শুদ্ধত্তৰটো হ'ব অপশ্যন এক অৰ্থাৎ মোডালিয়াৰ শিক্ষা আয়োগে মুডালিয়াৰ শিক্ষা আয়োগে মাধ্যমিক স্তৰত বহুমুখী বিদ্যালয়ৰ পৰামৰ্শ দিছিল নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে কৈছে যে তলৰ কোনটো সংজ্ঞানাত্মক দিশৰ নীতিগত ব্যৱস্থাপনাৰ পৰ্যায় নহয় ঠিক আছে তলৰ কোনটো সংজ্ঞাত্মক দিশৰ নীতিগত ব্যৱস্থাপনাৰ পৰ্যায় নহয় চ' ইয়াৰ শুদ্ধত্তৰটো আপোনালোকে নিশ্চয়কৈ ধৰিব পাৰিছে ইয়াৰ শুদ্ধত্তৰটো হ'ব অপশ্যন চাৰি আৰোহণ ঠিক আছে আৰোহণ সংজ্ঞাত্মক দিশৰ নীতিগত ব্যৱস্থাপনাৰ পৰ্যায় নহয় নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে সমাজোজনৰ ক্ষেত্ৰত তলৰ কোনটো অশুদ্ধ ঠিক আছে অশুদ্ধ বুলি কৈছে সমা যোজনৰ ক্ষেত্ৰত তলৰ কোনটো অশুদ্ধ এই অশুদ্ধ উত্তৰটো হ'ব আপোনালোকে নিশ্চয় ধৰিব পাৰিছে অপশ্যন চাৰি অৰ্থাৎ ই ব্যক্তিগত বিকাশত বাধা দিয়ে ঠিক আছে সমাজোজন ক্ষেত্ৰত যিটো অশুদ্ধ অপশ্যন এয়া চাৰি নম্বৰ অপশ্যনটো কৈছে যে ই ব্যক্তিত্ব বিকাশত বাধা দিয়ে এইটো অশুদ্ধ বাকী তিনিটা কিন্তু শুদ্ধ আছে সেইটো আপোনালোকে মনত ৰাখিব নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে শিশুৰ বাবে খেলা ধূলা আৱশ্যকীয় ঠিক আছে শিশুৰ বাবে খেলা ধূলা কিয় আৱশ্যকীয় তাৰমানে ঠিক আছে কৈছে যে ই শাৰী শৰীৰটো স্বাস্থ্যৱান কৰে শিশু স্কুললৈ খেলিবলৈ যায় ইয়াৰ দ্বাৰা শাৰীৰিক মানসিক উন্নয়ন সাধন হয় খেলৰ দ্বাৰা আত্মসন্তুষ্টি পাব পাৰে ইয়াৰ শুদ্ধত্তৰটো হ'ব অপশ্যন তিনি ইয়াৰ দ্বাৰা শাৰীৰিক মানসিক উন্নয়ন সাধন হয় সেইকাৰণে শিশুক খেলা ধূলা কৰিবলৈ দিব লাগে নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে স্কুলত নিৰ্বাচন পতা উচিত ঠিক আছে স্কুলত যে নিৰ্বাচন পাতিব লাগে কিয় পাতিব লাগে অপশ্যন কেইটা আছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে ইয়াৰ শুদ্ধ উত্তৰটো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন তিনি তেওঁলোকে দায়িত্ব উপলব্ধি কৰিব ঠিক আছে স্কুলত নিৰ্বাচন পতা উচিত কাৰণ তেওঁলোকে যাতে দায়িত্ব উপলব্ধি কৰিব পাৰে নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে শিক্ষণ হৈছে এটা বিশেষ সম্পৰ্ক যিয়ে এজন শিশুক তেওঁৰ ক্ষমতাসমূহৰ বিকাশত সহায় কৰে ঠিক আছে কৈছে যে শিক্ষণ হৈছে এটা বিশেষ সম্পৰ্ক যিয়ে এজন শিশুক তেওঁৰ ক্ষমতাসমূহৰ বিকাশত সহায় কৰে এই সূত্ৰটো কোনে কৈছিলে তাৰমানে কাৰ আছিলে ঠিক আছে ইয়াৰ সুধৰ অপশ্যনটো হ'ব অপশ্যন এক ৰায়বাৰ্ণ ৰায়বাৰনে কৈছিলে যে শিক্ষণ হৈছে এটা বিশেষ সম্পৰ্ক যিয়ে এজন শিশুক তেওঁৰ ক্ষমতাসমূহৰ বিকাশত সহায় কৰে নেক্সট প্ৰশ্নত আপোনালোকে দেখিবলৈ পাইছে তলৰ কোনটো সমাজজন ব্যৱস্থাৰ ভিতৰুৱা নহয় তলৰ কোনটো সমাজজন ব্যৱস্থাৰ ভিতৰুৱা নহয় ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন চাৰি অধ্যয়ন ব্যৱস্থা অধ্যয়ন ব্যৱস্থা সমাজজন ব্যৱস্থাৰ ভিতৰুৱা নহয় নেক্সট প্ৰশ্ন আপোনালোকে দেখিবলৈ পাইছে শিক্ষণৰ বাবে উৎকৃষ্ট পদ্ধতি কোনটো শিক্ষণৰ বাবে উৎকৃষ্ট পদ্ধতি কোনটো ইয়াৰ শুদ্ধত্তৰটো হ'ব অপশ্যন দুই প্ৰকল্প পদ্ধতি প্ৰকল্প পদ্ধতি হৈছে শিক্ষণৰ বাবে উৎকৃষ্ট পদ্ধতি বন্ধু বান্ধৱীসকল আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে প্লিজ ভিডিঅ'টো লাইক কৰি দিব শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুসকলৰ মাজত আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে এতিয়া আহোঁ আমি নেক্সট ভিডিঅ'টোলৈ চৰি নেক্সট কুৱেশ্যনটোলৈকে নেক্সট কুৱেশ্যনটো আপোনাৰ দেখিবলৈ পাইছে শিক্ষাদানত বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰাৰ বাবে ঠিক আছে ইয়াৰ শুদ্ধত্তৰটো হ'ব অপশ্যন চাৰি ঠিক আছে ওপৰৰ কেউটাই কৈছে যে শিক্ষাদানত বিভিন্ন পদ্ধতি ব্যৱহাৰ কৰাৰ বাবে শিক্ষণ সহজ হয় ছাত্ৰ ছাত্ৰীয়ে অধিক মনোযোগ দিয়ে শিক্ষণ মনোগ্ৰাহী হৈ উঠে ঠিক আছে এই গোটেই তিনিটাই শুদ্ধ হয় নেক্সট প্রশ্ন তথা আজির ভিডিওর শেষৰটো প্রশ্ন আপনাদের দেখি পাইছে শিক্ষক আর ছাত্রর মাজত আটাইতকৈ ভাল সম্পর্ক হয়েছে পিতৃ আর পুত্র গত আশা করছি আপনাদের ভিডিঅটো ভাল পাইছে যদি ভিডিওটি ভাল পাইছে প্লিজ ভিডিও লাইক করব আর শেয়ার করব বন্ধুসগুলোর মাজত এনেকা ভিডিও পাই থাকি কারণ চ্যানেলটা সাবস্ক্রাইব করবাহ